মাথাই মোরা পাখি আরো হাতত বাহি লই লাহে লাহে যাও মই রাধার কাষলৈ ও মাথাই মোরা পাখি আরো হাতত বাহি লই লাহে লাহে যাও মই রাধার কাষলৈ ও মোৰ মিমু এটা বনাইছিলে অই নিউটন অভিমানী দাহৰে কিনো কয় গো মানে দুটা টনত মানে তেওঁ কোনটো ভইচ কৈছে মই আপোনাক ভালকে কৈ দিওঁ, আপোনাক গাই দিলে মই বুজি পাব। এতিয়া এটা ভইচ তোমাৰ হাততে, এইটো এটা ভইচ তোমাৰ হাততে, সেইটো ছেকেণ্ড ভইচটোৰ কথা কৈছে। এইটো বহুত বেলেগ প্ৰশ্ন সুধিলে নহয়। ভাবি ভাবি বাৰে বাৰে তোমাৰ কথা ৰুদালিয়ে মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয়। নমস্কাৰ, মই নম্ৰতা প্ৰিয় আৰু এয়া বাৰ্তালাপৰ শ্ৰেণীকোঠা, সকলোৱে জানে। আৰু কি হয় ন, ক্লাছ 9-10 বা হায়াৰ ছেকেণ্ডেৰী সময়খিনিত আমাৰ প্ৰায়ভাগৰে এনেকুৱা হয়, আমি ঘূৰি ফুৰি ভাল পাওঁ বা ফূৰ্তি কৰিব মন যায়, অকণমান যেন ডাঙৰ হ'লোঁ নিচিনা অনুভৱ হয় ন। সেই বয়সৰ সময়খিনিতে কেইজনমান ল'ৰা বা কেইগৰাকীমান ছোৱালী অসমত এতিয়া এনেকুৱা ধৰণৰ আছে, সেই বয়সতে তেওঁলোকে নিজৰ নাম খুব ধুনীয়াকৈ প্ৰতিষ্ঠা কৰিছে অসমত। আৰু তাৰ ভিতৰত এটা খুব প্ৰিয় আৰু খুব এতিয়া জনপ্ৰিয় নাম হৈছে তন্ময় শইকীয়া। নমস্কাৰ, স্বাগতম জনাইছোঁ বাৰ্তালাপলৈ। বহুত বহুত ধন্যবাদ, মই ভালেই আছোঁ আৰু মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইনভাইট কৰাৰ কাৰণে। আৰু তন্ময়, একদম প্ৰথমতে একদম তন্ময় আনচাৰ কৰিব নিবিচৰা কুৱেশ্যনটো সুধিম, HS পৰীক্ষা কেনেকুৱা গ'ল? একদম ইগনোৰ কৰে হে কুৱেশ্যনটো তন্ময়। ইগনোৰ মানে এইটো মিমো ওলাই গৈছে, মই এইটো মানে কি বুলি ক'ম, ঠিকেই গৈছে আৰু, ঠিকে তাকে দিছোঁ পৰীক্ষাকেইটা আৰু আশা কৰিছোঁ যোনসকলে দিছে ভালেই গৈছে। মানে সংগীতৰ ফালে বেছি মন আছে আৰু মই ভাবিছোঁ গুৱাহাটীলৈ শিফ্ট হৈ যাম এইবছৰ আৰু তেনেকৈ ভাবিছোঁ আৰু, পঢ়াটোতো কৰিয়ে থাকিম কিন্তু মিউজিকত অলপ বেছিকৈ ফোকাস কৰিম আৰু। যিটো ভগৱানে দিছে তুমি লৈ চা ধুনীয়াকৈ আগবাঢ়ি যোৱা। হয়, সেইটোৱে। তন্ময়, তোমাৰ প্ৰথম চিনাকি ৰাংঢালি গীতেৰে হৈছিল। হয়, ৰাংঢালি গীতটো শুনি লগা নাছিল যে ইমান সৰু ল'ৰাই গাইছে, শব্দ তোমাৰ নিজৰ আছিল গীতটোত, হয়নে? কেনেকৈ ওলালে মানে তুমি সেই ক্লাছ 9-10 তেনেকুৱা পঢ়ি থাকোঁতে? মানে একচুৱেলি ষ্টৰিটো এনেকুৱা, তেতিয়া লকডাউনৰ সময় আছিলে আৰু তেতিয়া মানে আমাৰ মেট্ৰিকৰো এটা প্ৰেছাৰ পৰি আছিলে আৰু হয় নহয় একো ঠিক হোৱা নাছিলে। তেতিয়া মানে এদিন কি হ'ল, মিউজিক কৰিছিলে তাৰ ষ্টেনিয়ামে, তাক পাইছিলোঁ মই ক্লাছ 10 নে 9 টিউশ্যনত পাইছিলোঁ, অসমীয়া টিউশ্যন। একেই, সি খালি ছায়েন্সৰ মই আৰ্টছৰ আৰু তাক মই অসমীয়া টিউশ্যনত পাইছিলোঁ। তাৰপিছতে অসমীয়া টিউশ্যন বন্ধ হ'ল, কৰোণা আহিলে, তাৰপিছতে কি হ'ল, মই এদিন গা ধুই আছিলোঁ। মই গা ধুই থকা সময়কণত মানে কিবা এনেই সুৰ এটা ঘপককৈ আহি গ'ল আৰু, এই তোমাৰ হাততে হাত থৈ এইকণ আহিলে। তাৰপিছতে এইকণ আহি যোৱাৰ পিছত জাষ্ট কম্পজিশ্যনটো আহিছিলে, তাৰপিছতে মই ডুমক ঢালিছিলোঁহে আৰু, তাৰপিছতে আহি গ'ল, মই ভাবিছোঁ অঁ একোটো এখন ভাল লাগিছে, চিধা গৈ পেলাই টাৱেলখন পিনি মই হেৰি ফোনটো লৈছোঁ, ৰেকৰ্ড কৰিছোঁ, ৰেকৰ্ড কৰি পেলাই থৈ দিছোঁ, মই গাঁৱো মোচা নাই, জাষ্ট মানে একদম ধুমধাম ধামকৈ লগাইছোঁ গৈছোঁ। তাৰপিছতে মই ইয়ালৈ ষ্টেডিয়ামলৈ ফোন কৰিলোঁ, একদম ধূপ ধূনা জ্বলাই আহি মেলি, তাৰপিছতে তাক ফোন কৰিছে, কৈছোঁ যে হেৰি ঐ শুনা, এটা কম্পিটিশ্যন আছে, তুমি শুনাচোন কেনেকুৱা লাগে। তাক মই কম্পিটিশ্যনটো দিলোঁ, সি কি কৰিলে, সি ৰ'বা শুনি আছোঁ বুলি ক'বলৈ সি 3 ঘণ্টামানৰ পাছত এটা মিউজিকৰ সৈতে মোক দিছে। তাৰপিছতে কম্পিটিশ্যনটো মানে মানে মিউজিকৰ লগত ইমান ভালকৈ ব্লেণ্ড হৈ গৈছে আৰু ইমান ভাল লাগিছে শুনি, তাৰপিছতে আৰু নাই এইটো কৰিমেই বুলি মানে আমি ভাবি ল'লোঁ। তাৰপিছৰ পৰা আৰু তেনেকৈ গানটো সৃষ্টি হ'ল। এতিয়া আমি শুনিম নেকি? তন্ময় শইকীয়াক বহাই লৈ ৰাংঢালি শুনাৰ যিটো মানে মজা, লগত দাদা আছে। হয়, দাদা নিখিল দা, কি স্কিল ন। ৰঙাকৈ কলিজাত ৰাগিয়াল সুৰেৰে
মৰমবোৰ খানি দিয়া না সুমধুৰ গীতেৰে বুজামহি আৰ মৰম শুনিবা জানো কোৱা না তোমাৰ হাততে হাতে থৈ উমলি থাকিম আকাশত দুয়ো প্ৰেমতে মগ্ন মই শেষ তোমাৰ উশাহত তোমাৰ হাততে হাতে থৈ উমলি থাকিম আকাশত দুয়ো প্ৰেমতে মগ্ন মই শেষ তোমাৰ উশাহত মই শেষ তোমাৰ উশাহত মই শেষ তোমাৰ উশাহত থেংক ইউ অন্তৰটো বহুত বেছি ভাইৰেল হৈছিল হয় হয় একদম মানে বিৰাট ভাল পাইছে মানুহে আৰু প্ৰথমতে মানে গানটো ইমান হেৰি হোৱা নাছিলে কিন্তু মানে এনেকুৱা হৈছিলে মোৰ চেনেলটো নতুন আছিলে আৰু তেতিয়া ক্লাব হাউচ পুৰা চলি আছিলে তাৰপিছতে আগতে মানে পৰীক্ষা তেতিয়া নহয় বুলি কৈ দিলে আৰু তেতিয়া আৰু লকডাউনত তেতিয়া কি কৰিম কিমান টিভি চাম তাৰপিছতে ক্লাব হাউচ খুলি পেলাই ৰাতিপুৱাই বহি থাকোঁ আৰু এনে কথা পাতোঁ নতুন নতুন মানুহ পাওঁ তাৰপিছতে তেনেকৈ তেনেকৈ বহুতখিনি ইণ্ডাষ্ট্ৰীৰ মানুহৰ লগত চিনাকি হ'লোঁ তাৰপিছতে তেওঁলোকেও মানে ক'লে বিৰাট ভাল লাগে গানটো তেনেকৈ তেনেকৈ কি হ'ল প্ৰথম দিনা ইমান ভিউজ নাছিলে প্ৰথম দিনা কিমান 500 মান হৈছিলে নেকি 500 to 1000 মান হৈছিলে তাৰপিছত তেতিয়া মানে সিমান বহুত আৰু তাৰপিছত তেনেকৈ তেনেকৈ কেইদিনমান গ'ল 10 দিনমানত 2500 মান ভিউজ আছিলে তাৰপিছতে ইটছ অ'কে আৰু গান দি থাকিম আমি তেনেকৈ তাৰপিছতে কি হ'ল 20 নম্বৰ দিনটোত 20,000 ভিউজ হৈ গ'ল ঘপককৈ তাৰপিছত তেনেকৈ তেনেকৈ মানে 20 দিনত 20,000 হ'ল তাৰপিছতে তাৰ পিছৰ পৰা এদিনত 20,000কৈ যাবলৈ ল'লে তেনেকৈ তেনেকৈ আৰু মানে গানটো ইমান ভাইৰেল হৈ গ'ল মানে মিলিয়ন পাই গ'ল তেতিয়া আৰু কি ক'ম আৰু বিৰাট ভাল লাগিছে তুমি মিডিয়াম কি পঢ়া ইংলিছ মিডিয়ামত হয় ইংলিছ মিডিয়ামত পঢ়ি অসমীয়া গীত এটা লিখিছা না হয় কৰি আছো তেনেকৈ আৰু যে তুমিতো নিজৰ কাৰণে গানবিলাক প্ৰায় নিজেই লিখা আনৰ কাৰণে লিখিছা নেকি আনৰ কাৰণে মানে তেনেকৈ বেছি মই কৰা নাই মানে মই ইমান ক্লায়েন্ট প্ৰজেক্ট নকৰোঁ কম কৰিছা যিকেইটা কৰিছা কিন্তু মনত থাকি যায় হয় মানে মই আনৰ কাৰণে ইমান নিলিখোঁ কিন্তু এতিয়া বৰ্তমান আহি আছে বহুত প্ৰজেক্ট মই ৰিচেণ্টলি আশ্চৰ্য দাৰ কাৰণে এটি গীত কৰিলোঁ সেইটো কম্পজিশ্যন কৰিলোঁ তাৰপিছতে আৰু এতিয়া আৰু আহি আছে তেনেকুৱা তুমি গান সৰুৰে পৰাই গোৱা নাই সৰুৰে পৰা মই গান নাগাইছিলোঁ মই আপোনাৰ কি হৈছিলে মই বজোৱা মেলাত আছিলোঁ মানে আৰু সংগীতৰ ফালেই আছিলোঁ বজোৱা মেলাত আছিলোঁ তেতিয়া মই ঢোল খোল বাঁহী পেঁপা ইত্যাদি বজাইছিলোঁ আৰু আৰু মই যে গান গাব পাৰোঁ মই মানে নিজে নাজানো আৰু তাৰপিছতে মই ক্লাছত আগতে হেৰি কৰোঁ আপোনাৰ লাষ্ট বেঞ্চত আমি বহোঁ লাষ্ট বেঞ্চত বহি পেলাই লগৰকেইটা আছিলে আপোনাৰ সাগৰ শান্তনু ভৈৰৱ বুলি তেওঁলোকৰ লগত বহোঁ বহি পেলাই একদম পূৰা সিহঁতে গান বজনা মাৰি থাকে আৰু তাৰপিছতে এটা তাবলা বজায় সাগৰ সি একদম বেঞ্চখনত সি তাবলা বজাই থাকে মই গান গাওঁ এনেই মানে ফানি ভইচত গাওঁ আৰু তেনেকৈ তেনেকৈ তাৰ পাছৰ পৰা কি হ'ল আমাৰ স্কুলত ছেটাৰডেত এন এছ পিৰিয়ড হয় এন এছ পিৰিয়ডত আপোনাৰ গান গাবলৈ দিলে তেনেকৈ তেনেকৈ তাতো লাহে লাহে গান গালোঁ তাৰপিছত চবেই ক'লে যে তোমাৰ দেখোন গলাটো ধুনীয়া তুমি দেখোন গান গাব পাৰা মোৰ মানে তেনেকুৱা নালাগে আৰু তেনেকুৱা তেনেকুৱাকৈ তাৰপাছত মই কি হ'ল আপোনাৰ ক্লাছ 9 নে 10ত আমাৰ স্প্ৰিং ফেষ্টিভেল হ'ল স্কুলত তেতিয়া কি হ'ল এজন যোনজনে মানে মই তেতিয়া ঢোল বজাইছিলোঁ তাত যোনজনে মানে গোৱাৰ কথা আছিলে তেওঁৰ কিবা মানে একদম মেইন সময়খিনিতে তেওঁৰ কিবা অসুস্থ হৈ গ'ল নেকি তেনেকুৱা কিবা আছিলে তাৰপিছতে চবেই ক'লে যে নাই মোক গাবলৈ ক'লে মাও ক'লে যে তুমি গোৱা তুমি পাৰিবা তাৰপিছত তেনেকৈ তেনেকৈ মই গান গালোঁ সেই প্ৰথম বিহু প্ৰথমতে তাতেই গান গাইছোঁ আৰু ভালকৈ মানে আৰু তেতিয়াই মানে কি হ'ল মই ফাৰ্ষ্ট প্ৰাইজটো পালোঁ আৰু তেতিয়া মানে তেতিয়াৰ পৰাই মানে লাগিলে যে অঁ মই পাৰিম দেখোন তেনেকৈ তেনেকৈ আগবাঢ়ি আহিলোঁ আৰু আৰু খুব ধুনীয়াকৈ এতিয়া আগবাঢ়ি গৈ আছে হয় হয় তেনেকৈ আশা কৰোঁ আৰু এনেকৈ মৰম দি যাব সকলোৱে ইমান কম বয়সত এটা সফলতা পোৱাটো ইমানো সহজ নহয় কিন্তু আজিৰ দিনত কাৰণ প্ৰতিভা বহুত আছে তাৰ মাজত নিজক জিলিকোৱাটো ন খুব ডাঙৰ কথা তাত মই এটা কথা সোধোঁ আৰু মই নামকাৰী মাতিছোঁ দেই মোতকৈ সৰু হয় হয় একদম সেইটো কাৰণে কি হয় প্ৰগ্ৰেমবিলাকত যোৱা ন ষ্টেজত যেতিয়া প্ৰগ্ৰাম কৰা তোমাৰ বয়সৰ হওক বা তোমাতকৈ ডাঙৰ হওক সৰু হওক বহুত মানুহ লগ পোৱা ন ষ্টেজত তোমাৰ লিৰিক্সটো যেতিয়া সমানে অডিয়েঞ্চে গায় ফ্লেশ্বটো জ্বলায় বেলেগ ফিলিং হয় তেতিয়া মানে আৰু লাইক
হেভেনলি লাগে আৰু হেভেন হেভেন লাগে আৰু মানে ইমান ভাল লাগে মই সকলো মানে য'ত য'ত গৈছোঁ মই সবতে মানে সব অনুষ্ঠানতে মই কৈছোঁ যে লাইক এজন আৰ্টিষ্টৰ কাৰণে মানে ইয়াতকৈ ধুনীয়া মুহূৰ্ত আৰু হ'বই নোৱাৰে যেতিয়া অডিয়েঞ্চে একেলগে গানটো গায় আৰু মানে বহুত ভাল লাগে আৰু মানে ক'ব নোৱাৰো শব্দৰে আৰু এতিয়া আমাৰ অডিয়েঞ্চে আজি জানো মানে কি ধৰা গানটো তোমাৰ কাৰণে বৰ ডেডিকেট হয় বা কিবা এটা আজি অকণ বেলেগ কিবা এটা আছে তোমাৰ কাৰণে অকণমান সৰু চাৰপ্ৰাইজ এটা আৰু আৰু চাৰপ্ৰাইজটো দিব জিজ্ঞাসী নতুনকৈ আহিছে আমাৰ নাৰ্ভাছো আছে তোমাৰ কাৰণে কবিতা এটা লিখিছে হয় নেকি এই বাপৰে ট্ৰাই কৰিব পাৰা ন কথা নাই কাৰণ মই ইমান দিনে মানে যাৰ কথা ইমান হেৰি কৰি থকা যে মোৰ সন্মুখত বহি আছে আৰু মই তেওঁৰ বিষয়ে মানে কবিতা লিখি গাবলৈ বিচাৰিছোঁ গানৰ মাজত হেৰাই যোৱা এক যাদুকৰী কণ্ঠৰ অধিকাৰী তুমি তোমাৰ গানত যেন বিচাৰি পাওঁ এক বুজাব নোৱাৰা প্ৰেমৰ অনুভূতি সপোন সপোন লগা তোমাৰ সেই মায়াবিনী কণ্ঠত বিলীন হৈ যাওঁ মনৰ মাজত তোমাৰ গানে ৰিক্ত বুকুত হিৰে হিৰে ভাল পোৱাৰ জোৱাৰ তোলে তোমাৰ গানৰ সেই ৰচকী প্ৰমিলাজনী এবাৰ চাব মন আছে কিয় জানা তোমাৰ সেই ৰচকী প্ৰমিলাজনী যেন হোৱাৰ সৌভাগ্যকণ উহ তোমাৰ গানৰ সেই শুৱলী কণ্ঠৰ মনোমোহা সুৰে হৃদয়ত এৰি অহা দিনৰ সেই পুৰণা স্মৃতিবোৰ আকৌ যেন উজ্জীৱিত কৰি তোলে যেন নতুন প্ৰণয়ৰ সঞ্চাৰ কৰে তুমি সঁচাই অনন্যা তন্ময়দা তাইক যেতিয়া কৈছো না তোমাতকে সৰুৱে হব তাই মানে দুখ হৈ গৈছে কি ক'ব পাৰে ন নাই নাই কোনো নাই কোনো নাই ইমেজিনেশ্যন ইমেজিনেশ্যন এতিয়াও ইমেজিনেশ্যন এনে চব ইমেজিনেশ্যন নাই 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 মায়ে খেদাব মোক ঘৰততো মই মা দেউতা আৰু জইণ্ট ফেমিলি বৰ্তা বৰমা থাকে একদম ধুনীয়া লাগিলে দেই অনেষ্টলি ভাল লাগিলে আৰু থেংক ইউ ছ' মাছ ইমান মৰম দিয়াৰ কাৰণে এনেকৈ দি যাবা বুলি আশা থাকিল তোমাৰ নামটো কি ক'লা জিজ্ঞেছ ন অ'কে থেংক ইউ ঠিক আছে গাই দিছোঁ ৰচকী পমিলা তুমি হিয়া কাঢ়িনিলা যৌৱনৰে সাগৰখনত মৰম সিঁচিলা ৰাতি ৰাতি টোপনি খুটি মোৰে জানা ভাবি ভাবি বাৰে বাৰে তোমাৰ কথা ৰুদালিয়ে মোৰ কাণে কাণে কয় এয়াই নেকি বাৰু ভাল পোৱা হয় তোমাক দেখি মনটো মোক যে ৰ বুজিলো মই এয়া ভাল পোৱা হয় বুজিলো মই এয়া ভাল পোৱা হয় থেংক ইউ তোমালোকে গাব লাগিছিলে আকৌ ভইচটো ইমান ধুনীয়া ভইচৰ কাৰণে কিবা কৰা নাই এতিয়া নে সৰুৰ পৰা ইমান ধুনীয়া ভইচ টু বি অনেষ্ট ভইচৰ কাৰণে মই একো নকৰোঁ বাৰু ভগৱানেই দিছে বুলি ক'ব পাৰি আৰু মই তেনেকৈ ভাবোঁ তুমি অভিনয় কৰা নেকি নকৰোঁ নকৰোঁ মই ক্লাছ কিমান ক্লাছ ছিক্স নে ছেভেন মানতে এখন ড্ৰামা কৰিছিলোঁ স্কুলতে ড্ৰামা কমিশ্যন দেখিছোঁ ধুনীয়াকৈ কৃষ্ণ মই ভাও হয় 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 মই ৰাসত ভাও লওঁ ৰাসত ভাওনাত ভাও লওঁ তেনেকুৱা হয় আৰু দেখিছোঁ আৰু কিমান ধুনীয়া যে দেখিছে নহয় চুলিখিনি মানে সাজি গৈছে কৃষ্ণ হৈছে তন্ময় আৰু এটা কথা হয় নেকি চুলিৰ ৰহস্য মানে মই চুলি কি বুলি কয় মই আগৰ পৰাই বহুত ভাল পাওঁ আৰু চুলি ৰাখি মানে মোৰ স্কুলৰ পৰাই মানে চুলি ৰাখিবলৈ বহুত মন আছিলে কিন্তু স্কুলততো বাৰু নিদিয়ে বাৰু তেনেকুৱা তাৰপিছতে কলেজত গ'লোঁ কলেজততো আৰু চুলি ৰাখিব দিলে আৰু আৰু তাত দিয়াৰো কাৰণ আছে চক্ৰপাণী দাই জানে তেনেকুৱা আৰু মানে ভাল পাওঁ কাৰণটো প্ৰিন্সিপাল খুৰা খুৰী ডাইৰেক্টৰজন খুৰা আৰু ষ্টেডিয়ামৰ মানে মাক দেউতাক তেনেকুৱা তেতিয়া চুলি ৰাখিবলৈ একো ইমান ইচ্যু নাই নাই এতিয়া লাগে ন মিউজিকৰ মানুহৰ অকণমান লুকটো মেটাৰ কৰে কেতিয়াবা কেতিয়াবা হয় সেইটো হয় মই মানে ভাল পাওঁ নাই ঠিক আছে এটা অকণমান বেলেগকৈ সুধোঁ কথাটো হৈছে
তুমি হক বা বিশ্রুদ্ধা বা ভাস্কৰ অপচল তেওঁলোকে যেতিয়াৰ পৰা আহিলে অকণমান যেন সংগীতৰ ধাৰাটো বদলি হ'ল হয়নে অকণমান সংগীতবোৰ অকণ বেলেগ ধৰণৰ হ'ল যিটো ধৰা চবেই শুনিব পাৰে সেইটো ময়ো শুনিব পাৰোঁ মোৰ দেউতায়ো শুনিব পাৰে সকলোৱে একে শুনিব পাৰে হয়নে সেইটো জনাতে কাম কৰি থাকিম ভাবিছা নে কেতিয়াবা কমফৰ্ট জ'নৰ পৰা ওলাই অঁ সেইটো বহুত ভাল কুৱেশ্যন সুধিছে একচুৱেলি মই এতিয়াতো মই নিজৰ কমফৰ্ট জ'নতে আছোঁ আৰু মই এই বছৰটোত মানে বহুত প্ৰজেক্টছ আছে মোৰ আৰু মই ৰিভিল নকৰোঁ এতিয়া আৰু সেইবোৰ মানে বহুতখিনি কমফৰ্ট জ'নকৈ বাহিৰতো আছে আৰু মই মানে নতুন নতুন বহুত বস্তু ট্ৰাই কৰিবলৈ মন আছে আৰু মই ভাবি থৈছোঁ যে চব ট্ৰাই কৰিম এইটো এৰিম তেনেকুৱা নহয় আৰু মানে চব ট্ৰাই কৰিব লাগে আৰু মই সেইটোৱে ভাবোঁ যে মই বুলিয়ে নহয় এজন আৰ্টিষ্টে মানে সকলোখিনি মানে জনৰা ট্ৰাই কৰিলে ভাল হয় আৰু মই ট্ৰাই কৰিম কিন্তু সকলোৱে নিজৰ এটা চিনাকিও থাকে সেইটোৱে সেইটোৱে আৰু নিজৰ মানে টেষ্টটো নিজৰ মানে যোনটো ভাইব আছে সেইটো মানে এৰি দিব নালাগে আৰু মানে বেছিও মানে কমফৰ্ট জ'নকৈ বাহিৰত গুচি যাব নালাগে নিজৰটো ধৰি ৰাখিব লাগে মানে যোনটো কাৰণে মানে তেওঁৰ নিজৰ মানে এষ্টাব্লিছ হৈছে তেওঁ মানে বনিছে যোনটো কাৰণে তেওঁক চিনি পায় যিটো কাৰণে মানুহে মৰম দিছে সেইটো বস্তু এৰি দিব নালাগে হয় আৰু কোৱাচোন তুমি মানুহজন এনেই কেনেকুৱা মানে তুমি ধৰা কেনেকৈ থাকি ভাল পোৱা কিছুমান থাকে যে অকলে মই নিজৰ কাম কৰি থাকি ভাল পাওঁ কিছুমানে লগৰ লগত ঘূৰি ফুৰি কেনেকুৱা মানে মই ই জানিব বাৰু মানে মই কি আৰু মানে ক'বলৈ গ'লে মই বহুত জমনি ফানি টাইপ পাৰ্চন আৰু ইমান চিৰিয়াছ হৈ থাকিব নোৱাৰোঁ আৰু তেনেকুৱা একো নাই মানে মোৰ চবতে মানে হেৰি বিচাৰি লওঁ আৰু লাইক এতিয়া য'তেই নহওক মই লগৰ লগতো ঘূৰি ভাল পাওঁ মই ঘৰতো থাকি ভাল পাওঁ তেনেকুৱা আৰু চবতকৈ বেছি কোনে ইনস্পায়াৰ কৰে মায়ে হয় একদম সৰুৰে পৰা আৰু মায়ে মানে দেউতাই অকণমানো যদি হেৰি কৰে যে নালাগে এইটো কিয় কৰিব লাগে আজি নগ'লেও মায়ে মানে সেইটো ক্ষেত্ৰত মানে মিউজিকৰ ক্ষেত্ৰত কৈ আছোঁ মায়ে মানে একদম যি কৰি হ'লেও লৈ যাব তোমাৰ লগত মা যায় ন প্ৰায় প্ৰগ্ৰেম প্ৰায় প্ৰগ্ৰেম একদম মানে মই পাইছোঁ তুমি গুৱাহাটী ইউনিভাৰ্চিটিত প্ৰায় দুবাৰমান গৈছা দুইবাৰে ময়ে এংকৰ আছিলোঁ মই পাইছোঁ তোমাৰ মাক পাইছোঁ মই হয় হয় আৰু কৰি থাকা এনেকৈ বিহুৰ কাৰণে সাজু হৈছা বিহুৰ কাৰণে সাজু হৈছোঁ মই আৰু বিহুৰ গীত এটাও অলপ তেনেকুৱা কাম চলি আছে তাৰপিছতে অনুষ্ঠানবোৰো কৰি যাম এতিয়া এবাৰতো পৰীক্ষা শেষ হৈছে পৰীক্ষা শেষ হৈছে এতিয়া দিয়া ঠিকে আছে আৰু বিহু কি ক'ম সুধিবা নেকি কিবা আজি দাম চবেই কি হৈছে ছোৱালীখিনি ওচৰত বহিলে আছে মানে তন্ময় চাইকেল ওচৰত উঠি নাই ল'ৰাখিনি আঁতৰাই পঠিয়াই দিলে আজি সুধিবা নেকি কিবা জানিব লগা কিবা হয় হয় মানে দুটা টোনত মানে তেওঁ কোনটো ভইচ কৈছে মই আপোনাক ভালকে কৈ দিওঁ আপোনাক গাই দিলে মই বুজি পাব এতিয়া এটা ভইচ তোমাৰ হাততে এইটো এটা ভইচ তোমাৰ হাততে সেইটো ছেকেণ্ড ভইচটো কথা কৈছে সেইটো চানিদুদায়ো প্ৰায়খিনি গানত মানে চানিদুদাই ইউজ কৰে আৰু বহুত ভাল লাগে তেনেকুৱা হয় হয় আৰু কি কোনো নুসুধা তোমালোকে নুসুধা তাৰপিছত ল'ৰাকেইটাই ক'ব সুধিব নিদিলে বুলি বা জানিব লগা একো নাই দেখিছা আৰু কোৱা এতিয়া মানে কিছুমান বহুত এনেকুৱা থাকে দেই বহুত ল'ৰা ছোৱালীয়ে গান গাই আছে নতুনকৈ বহুত আহিছে তোমালোকৰ বয়সৰে হ'ব তেনেকুৱা কিছুমানে কি হয় তোমালোকে সফলতাটো পালা তোমালোকে কষ্টও কৰিছা সেইমতে লাকেও হয়তো কোনোবাখিনিত লগ দিছে ন কিছুমানে বহুত কষ্ট কৰে কিন্তু কোনোবাখিনিত থাকি যায় সেই জনপ্ৰিয়তাটো নাপায় যিটো বিচাৰে আৰু কি হয় এৰি দিয়ে নহ'লো নোৱাৰিলোঁ আৰু নকৰিলোঁ একেই সমবয়সীয়া হ'বা নহয় উপদেশ বুলি নহয় কিবা এটা হয় হয় মানে হয় আৰু এইটো মানে কোনো ক'ব নোৱাৰে যে কোন সময়ত তেওঁৰ ভাইৰেল হৈ যাব কোন সময়ত তেওঁক মানে মানুহে মৰম দি দিব আৰু ময়ো তেনেকৈ ভবা নাছিলোঁ আৰু তেনেকৈ হৈ গ'ল ইমানখিনি হৈ গ'ল ইমান মৰম পাইছোঁ আৰু ঠিক তেনেদৰে বহুতে কষ্ট কৰে বহুতে নাপায় আৰু বহুতে এৰি দিয়ে সেই এৰি দিব নালাগে মানে মেইন প্ৰব্লেমটো তাতে হৈ যায় কিছুমান মানুহে কি কৰে 10টামান গান কৰে তেওঁলোকে ভাবে যে আৰু ফেমাছ নহয় কিয় নকৰিম তো তেওঁলোকে এৰি দিয়ে চ' এৰি দিব নালাগে আপোনালোকে কৰি গৈ থাকক আৰু মানে এদিন নহয় এদিন আপোনালোকে নিশ্চয় সাকসেস পাবই হেতে বুলি মই ভাবো মানে সবৰ এটা সময় আহে হয় সবৰ এটা সময় আহে হেতে আৰু তুমি নিজে কাৰ কাৰ গান এনেকে শুনা মই বৰ্তমান যোনখিনি মিউজিক বৰ্তমান মানে ইয়াত আসামত হেৰি হৈ আছে নতুন প্ৰজন্ম মই কৈছোঁ মই সানিদদাৰ গীত বহুত বেছি ভাল পাওঁ আৰু মই গীত নোগোৱাৰ আগৰ পৰাই মই তেওঁক মানে তেওঁৰ গান মই বহুত শুনো সানিদদা মানে ভাল লাগে বাহিৰৰ বলিউড বুলি ক'লে আপোনাৰ অৰিজিত সিং তাৰপিছতে দৰ্শন ৰাৱাল হৈ যায় আৰু মানে মেলডি
মই যোৱাকালি চিনাকি হৈছোঁ নিখিল দাৰ লগত। তন্ময় নানিব কৈছে যে সি মানে গিটাৰ বজাবলৈ একো পোৱা নাই, সেইকাৰণে বিচাৰি আছে। হয় হয়। তেনেকে ন? ভাবিছো লগত বজাইছে কি? মাহিয়ে মাহিয়ে কৈলে। আচ্ছা। হ'ব দিয়া। ওকে। নানা আপোনাৰ ঘৰ? মোৰ ঘৰ লখৰা, গুৱাহাটী। গুৱাহাটী লখৰা। আৰু আপুনি মানে প্ৰফেশ্যনেলি বজায় ন? মিউজিকৰ জৰিয়তে গিটাৰ। ওকে। এখনি সিংগাৰৰ লগত কথা। থাকে আজিৰ পৰা মিউজিক মিউজিক হৈ গৈছে। ৰাতিপুৱা কৃষ্ণমণিদে আহিলে একদম পূৰা সংগীতৰ একদম পৰিৱেশ হৈ গৈছে আজি বাৰ্তালাপত। অকণমান তোমাৰ জনৰটোৰ পৰা আঁতৰি অকণমান বেলেগ কিবা এটা শুনো নেকি? বেলেগ মানে তুমি বিহু গানটো প্ৰিপেয়াৰ কৰিছা? বিহু গানটো প্ৰিপেয়াৰ মানে বিহু গানটো প্ৰিপেয়াৰ আজি যাম, আজি ৰাফ কিবা ট্ৰাই কৰিম, আজিহে যাম আৰু। আৰু মোৰ যে পাৰ্চনেল ফেভৰেট প্ৰেমৰ পাকঘৰৰ মই তোমাৰ সেইটো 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 একচুৱেলি গানটোৰ মানে সেইটোৰ কাহিনী আছে। এতিয়া ক'লে বেছি দেৰি হৈ যাব নেকি? নাই নাই হয় নেকি? অ'কে, মানে তাৰ কাহিনীটো মই কৈ দিওঁ তেতিয়াহ'লে। মই আৰু ধ্ৰুৱ বসুমতাৰী বুলি এজন আমাৰ তাৰে বিশ্বনাথ চাৰিৰে, তেওঁ মোতকৈ এবছৰ ডাঙৰ, কিন্তু মই ধ্ৰুৱ বুলি মাতোঁ আৰু তাক। তাৰপিছতে তেওঁৰ লগত মই ভাবিলোঁ এটা গান কৰোঁ, আমি দুয়োটাই কথা বতৰা পাতিলোঁ, আমি এটা জাষ্ট গান এটা ৰেডি কৰিলোঁ, এই মই তোমাৰ গানটো ৰেডি কৰিলোঁ। তাৰপিছতে সেইটো এনেই আছে আৰু, তেনেকৈ আছে, ৰিলিজ দিয়া আমি একো ভবা নাই। তেনেকৈ ৰেডি কৰাৰ পিছত কি হ'ল, কেইদিনমান পাছত, একমাহমান পাছত আমাক বেদব্ৰদাই ফোন কৰিলে, জিৰ' ড্ৰামাৰ। হয়, তেওঁ কণ্টেক্ট কৰিলে, তেওঁৰ বিশ্বনাথ চাৰিআলি। তেওঁ ক'লে যে তনয় বোলা আমি মিলি কিবা এটা কৰোঁ আৰু বিশ্বনাথ চাৰিআলি গোটেইকেইটা আৰু ভালো হ'ব। মই কৈছোঁ অঁ অ'কে, নিশ্চয় কিবা এটা কৰিব পাৰি। তাৰপিছতে কথা বতৰা পতাৰ পিছত তেওঁ শ্বৰ্ট ফিল্ম এখনৰ কথা ক'লে, টাইটেল ছংটো তোমালোকে কৰিলে ভাল পাম। তাৰপিছতে আমিও আগ্ৰহিত আছিলোঁ। তাৰপিছতে তেনেকৈ তেনেকৈ আমি গানটো ভাবিলোঁ, তাত দিলে গানটো ভাল হ'ব। আমাৰ কথা বতৰা হৈ গ'ল, মই মেইন ডাব হৈ গ'ল আৰু, চব ৰেডি। তাৰপিছতে আপোনাৰ ধৰি লওক ৰিলিজ ডেট 5 দিনমান পাছত আছে, মই আজি ফাইনেল ডাবটো দিবলৈ গৈছোঁ ধ্ৰুৱৰ তাত। তেতিয়ালৈকে এই সপোনতো দি থকাটো সেই ভাইৰেল পাৰ্টখন বনা নাছিলে। তাৰপিছতে মোৰো অকণ চৰ্দি হৈ আছিলে, মই কৈছোঁ দি দিওঁ একো নহয় দিয়া। তাৰপিছতে এনেকৈ ডাবটো দি থাকোঁতে ঘপককৈ সি ক'লে কিবা এটা খালী খালী লাগিছে। মই ক'লোঁ কিবা এটা খালী খালী লাগিছে, তুমি অকণ তাবলা এটা ভৰাইছোচোন। সেই লাষ্টৰ ফালে তাবলা অকণ এড কৰিলে, কাৱালী টাইপ। তাৰপিছতে সেইখন এড কৰাৰ পিছত তাৰ আগত মানে মোৰ এনেই গুণগুণাই থাকোঁতে মোৰ সপোনতো আহি গ'ল মানে। সি কৈছে অঁ ৰেকৰ্ড কৰা ৰেকৰ্ড কৰা, মই মানে পাহৰি যাওঁ সৰু। তাৰপিছতে সি ৰেকৰ্ড কৰিবলৈ ক'লে, মই ৰেকৰ্ড কৰি থৈ দিলোঁ। তাৰপিছতে ডাবটো দিওঁতে মানে ইমান ভালকৈ মিলি গৈছে, আৰু তাৰপিছতে সেইটো দিয়াৰ পিছত মানুহে ইমান মৰম দিছে, সেইকণ মানে মই আমি ভবাই নাছিলোঁ। আৰু সেইকণ বেদব্ৰদায়ো শুনি পেলাইও মানে কৈছে একদম মানে বহুত বিৰাট ভাল পাইছে আৰু মানে। তো তেনেকুৱা কাহিনীটো কোন সময়ত কি হৈ যায় গম নাপায় আৰু। হয়, কিছুমান বস্তু তেনেকৈ সৃষ্টি হয়, হঠাতে আহে। আৰু দাদাক মই এটা কথা সুধিম, ৰেকৰ্ডটো দিয়াচোন দাদা, তাত লেপেল নাই নহয়। তো ইয়াৰ পৰা দিলে পাবনে? পাব ন? আপুনি ধৰক বহুত কেইজন শিল্পী, মানে প্ৰায়খিনি শিল্পীৰ লগতে আপুনি বজায় বা আপোনাৰ বহুত বছৰ হৈ গ'ল ন দাদা, তেওঁলোকৰ লগত আপুনি নতুন প্ৰজন্মৰ তন্ময়সত আহিছে, কি ডিফাৰেঞ্চ পাইছে আপুনি? ডিফাৰেঞ্চ বহুতখিনি আছে হয় ন, গীতবিলাকত ডিফাৰেঞ্চ আছে বা গায়কীত ডিফাৰেঞ্চ আছে, পাৰ্চনেলিটি গোটেই মানে কিতাপৰ পৰা গোটেইখিনি বেলেগ এটা বস্তু এটা এতিয়া আহিছে বস্তুখিনি। আগত ধৰি লওক জুবিনৰ কথাটো বেলেগ বাৰু, তাৰ মাজত অকণমান অলপ বেলেগ ধৰণৰ গীতবিলাক আহিছে। তাৰপিছত মানুহে কিছুমানে ভাল পায় কিছুমানে বেয়া পায়, এতিয়া কিন্তু আকৌ সেই বস্তুটো আকৌ আহিছে, ভাল বস্তু এটা যে ভাল গানবোৰ আকৌ আহি আছে, আকৌ আহক আৰু তন্ময়হঁত কোনটো আছিলে জি দৰজা অভিমানী দাৰে কিনো কয় গোপনে
বহেমিয়া মনতে স্মৃতিবোৰ সাঁচিছো আকৌ আলিলো আনা চৌপাশে উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে প্ৰহেলিকা হৈ মোৰে কাষলৈ আহা নাই বা নৰে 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 অ সপোনতো দি থাকতো তুমি তুমি জানা হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা সপোনতো দি থাকতো তুমি তুমি জানা হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা থেংক ইউ মোৰ মানে লিৰিক্স পাহৰি যোৱা এটা বেমাৰ আছে দেই লিখা মানুহে প্ৰায় পাহৰি যায় চবেই কয় এটা সেই তোমাৰ টীমটোত কোন কোন আছে টিম বুলি মানে নাই অকলে তেনেকৈ কাম কৰি যোৱা হয় কিন্তু মানে মই বেছিভাগ কাম কৰোঁ ষ্টেডিয়ামৰ লগত আমি দুইটাই মানে প্ৰায়ে আমি দুইটা মানে ক'ব পাৰি আৰু তাৰ লগতে বেছি হেৰি হয় আৰু তুমি ছোৱালী কোচিঙৰ লগত বৰ বেছি গোৱা নাই নেকি নাই ছোৱালীৰ লগত বৰ্তমানলৈকে গোৱা নাই ছোৱালী লোৱা কথা বৰ্তমান ভবা নাই আৰু ভাবিম কিন্তু এই নতুন যোনটো গীত আছিলে ৰাধিকা সৰুকে পাৰ্ট অকণ আমাৰ তাৰে টিকলি এজনী গাইছে তাকে মই এতিয়া এইমাত্ৰ ভাবিলো মানে কথাটো দেই মই মানে ভাবি চাইছো ছোৱালী গোৱা নাই আৰু তোমাৰ ধৰা তুমি যে লিখা ন হয় হয় শব্দবোৰ মানে তুমি ক'ত পোৱা মানে তুমি ইংলিছ মিডিয়ামত পঢ়া মই সেইকাৰণে সুধিছোঁ অসমীয়া মিডিয়ামত পঢ়িলেতো বাৰু কথা নাথাকে ইমান কিন্তু ইংলিছ মিডিয়ামত পঢ়ি ইমান ধুনীয়া ধুনীয়া শব্দ কাৰণ গান এটাতো যিকোনো শব্দ হৈ নাযায় তুমি চাব লাগিব ছন্দ মিলিছেনে নাই গোটেইখিনি কথা কেনেকৈ আয়ত্ত কৰিলা সেইখিনি মানে মই অসমীয়াটো ক'বলৈ গ'লে মোৰ মাহীয়ে মানে আগতে কি কৰে মই অসমীয়াত ইমান ভাল নাছিলোঁ আগতে ইংলিছ মিডিয়ামৰতো অসমীয়াত এনেও অলপ থাকে সেইটো কাৰণে দিলা তাৰপিছতে আগতে কি হয় মই মাহীহঁতৰ ঘৰতে মানে বেছিভাগ তাতেই ভাল লাগে থাকি তাত যাওঁ তাত মাহী আগতে এই সূত্ৰলিপি স্পেলিং হয় সেয়া মানে হেৰি কৰিবলৈ দিয়ে তাৰপিছতে ইংলিছৰ পৰা আদি কৰি হিন্দী আছামিজ চব অসমীয়াতে বেছি ধৰে মানে অসমীয়া স্পেলিং কৈ কৈ যাব ডাইনিং ঘণ্টে বহিলোঁ আৰু তাৰপিছতে অসমীয়া স্পেলিং কৈ যাব মই লিখিব লাগে তেনেকৈ মাৰ্কছ দিয়ে ভাল লাগে তেনেকৈ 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 মই মানে ভাবোঁ অসমীয়াৰ জ্ঞানটো তেনেধৰণেই মানে এতিয়া তুমি এনেকৈ ষ্টাডি কৰা নেকি গান এটা লিখাৰ আগত ষ্টাডি মানে তাৰ পাছৰ পৰাই মই কি হ'ল অসমীয়া গীতবোৰ শুনিবলৈ ল'লোঁ তাৰ পৰা বহুতখিনি শব্দৰ আহিলে শব্দ জ্ঞান আহিলে তাৰ পাছত আগৰ পুৰণি অসমীয়া গীতবোৰো তাত মানে বহুত বেলেগ বেলেগ ধৰণৰ শব্দবোৰ তাৰপিছতে তাৰ পাছৰ পৰা মই দুদিনমান ডিকশ্যনেৰী অসমীয়া ডিকশ্যনেৰীও পঢ়িলোঁ বেছি পঢ়া নাই দুদিনমান তাৰপিছতে তেনেকৈ তেনেকৈ আহি যায় আৰু প্ৰয়োজন হয় অকণমান আৰু তোমাৰ গীতবোৰ এনেকুৱা যে অকল শুনি ভাল লাগিছে তেনেকুৱা নহয় কথাখিনিও কিবা এটা চুই যায় হয়নে দাদা আপুনিওতো গম পাইছে চাগে গোটেইখিনি আৰু মানে প্ৰয়োজন তেনেকুৱা কি হয় কিছুমান গান মাজতে এনেকুৱা হৈছিল আমি ঘৰত বজাই শুনিব নোৱাৰোঁ এনেকুৱা হৈছিলে মানে যিকোনো কথা এতিয়া দেউতাহঁতৰ লগত ক'ৰবাত যাওঁতে গাড়ীত যেতিয়া তোমাৰ মই এবাৰ ৰাধিকা বজাইছোঁ দেউতাই কৈছে আকৌ নগৰচোন ভাল লাগিছে গানটো এনেকুৱা মানে শুনি ভাল পাইছে তেওঁলোকে আৰু কোৱাচোন গানৰ বাদে আৰু হবিজ কি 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 কৰি ভাল লাগে গানৰ বাদে মই সৰুতে ক্লাছ 3 মানত মই নাচিছিলোঁ মই ডান্সৰ হেৰি ডান্স স্কুলত গৈছিলোঁ তাৰপাছত এবছৰ কৰিলোঁ এবছৰ কৰি পেলাই তাৰপিছত আকৌ এৰি দিলোঁ তাৰপিছত আকৌ পিছত কৰিছোঁ ডান্সত মানে পেচন নাছিলে আৰু এনেই কৰি ভাল লাগিছিলে নাচি তাৰপিছতে তেনেকুৱা তেনেকুৱা কৰি থাকোঁ মাজে সময়ে আৰু ৰাসতো তেনেকৈ নচা হয় তাৰপাছে তাৰ বাহিৰে আৰু কি কৰোঁ যদি ধৰা তুমি আজি মিউজিকত নাহিলাহেঁতেন হয় যদি পঢ়া শুনা কৰি থাকিলাহেঁতেন তেতিয়া মানে তুমি কি হ'লাহেঁতেন ভৱিষ্যতে এইটো বহুত বেলেগ প্ৰশ্ন সুধিলে নহয় মই চবকে সোধোঁ এইটো মোৰ জানি ভাল লাগে মানে চবৰে উত্তৰ বেলেগ হয় ন প্ৰশ্নটো একেটাই হ'লে অ'কে মানে সংগীতৰ অলপো যদি নহ'লহেঁতেন ধৰা তুমি মিউজিকত তুমি নাই অ'কে তন্ময় চাগে এতিয়া কি হ'লহেঁতেন ভাবি চোৱা নাই কিন্তু তেতিয়া এনেই সৰুতে যে ধৰা তুমিতো মিউজিকত বহুত দেৰিকৈ আহিছা
সৰুতে এমিন লাইফ উঠিলে কি কোৱা মানে তেতিয়া অ সৰুতে কি হয় সৰুতেতো মই সায়েন্টিষ্টো আছিলোঁ সৰুতে সায়েন্টিষ্ট ডক্টৰ সব স্কুলত সোধে আৰু ক্লাছ ফাইভ ছিক্স মানত তুমি সবকে সোধে আৰু তুমি ডাঙৰ হ'লে কি হোৱা মই এবাৰ সায়েন্টিষ্ট হ'লোঁ ক্লাছ এইট মানত আকৌ ডক্টৰ হ'লোঁ নেকি তেনেকুৱা তেনেকুৱা চেঞ্জ হৈ আহি আৰু তেনেকুৱাতো নহয় আৰু প্ৰায়ে এনে মই যদি সংগীতৰ ফালে নোহোৱা হ'লে মই পঢ়িবই লাগিলেহেঁতেন অবভিয়াছলি আৰু মই ভাবোঁ মানে তেনেকৈ তেতিয়া পঢ়াটোৱে হৈ গৈ তেনেকৈ কিবা হ'লহেঁতেন আৰু আৰু এতিয়া একদম এক্সট্ৰিম গ'ল কি যিটো মানে এইটো এচিভ কৰিলে মোক জীৱনত আৰু নালাগে আৰু গ'ল মানে একচুৱেলি মই এক্সট্ৰিম গ'ল বুলি মোৰ মানে গ'ল হিচাপে একো ৰখা নাই মানে মই জাষ্ট এই সংগীতৰ দিশটোত আৰু গান দিবলৈ মন আছে বাহিৰত যাব মন নাই একদম বাহিৰত যাবলৈ মন যাব বেয়া লাগিব আমাৰ মই এবাৰ ভাবিছিলোঁ আপোনাৰ কি বুলি কয় এইচ এছটো দি পেলাই বাহিৰত শ্বিফ্ট হৈ যাম বুলি বাহিৰত পঢ়িম বুলি ভাবিছিলোঁ কিন্তু তাৰপিছত ভাবিলোঁ যে যদি মই বাহিৰত যাওঁ ইয়াত শ্ব' কেনেকৈ কৰিম আকৌ অসমৰ মানুহখিনিয়ে ইমান মৰম দিছে আৰু এৰি যাবলৈ ইমান মন নাই আৰু তাকে ভাবিলোঁ নাই অসমতে থাকোঁ অলপ গান কৰোঁ আৰু ইয়াতে ভালেই হৈছে নহ'লে আমি গান ইমান ধুনীয়া গান কেনেকৈ পাম ন তাৰমানে তোমাৰ একেবাৰে নিজৰ ফেভৰেট গান কোনটো নিজৰ ভিতৰত নিজৰ ভিতৰত অঁ এইটো এইটো ভাল প্ৰশ্ন সুধিছে দেই প্ৰথমটো আছিলে ৰাংঢালী প্ৰথম ৰাংঢালী আছিলে তাৰপিছতে গাগৰি গ'ল তাৰপিছত তেনেকৈ তেনেকৈ যোৱাৰ পিছত আপোনাৰ ৰচকী আহিলে তাৰপিছত ৰচকীটো ৰাংঢালীক অভাৰটেক কৰি দিলে তেতিয়া মোৰ ৰচকীটো ফেভৰেট হৈ গ'ল তাৰপিছতে ৰচকীটো হোৱাৰ পিছত আকৌ ৰাধিকা আহি গ'ল তাৰপিছত এতিয়া বৰ্তমান ৰাধিকা ফেভৰেট নিজৰ পাৰ্চনেল ফেভৰেট হয় মানে তেনেকুৱা আমি নাভাবো যে এইটো এনেকে আমি ছোৱালী নাম দিম কিন্তু মানে গানটোৰ লগত মানে মিলি যায় কোনোবা এটা শব্দ আৰু আমি মানে কেনেকুৱা হয় গানটো আমি প্ৰথমতে গানটোৰ নামটো নিলিখোঁ আমি লিৰিক্স লিখা মেলাৰ পাছত কি হয় আমি লিৰিক্সত যোনটো শব্দ ভাল লাগে সেইটো আমি হেৰি কৰোঁ আৰু এইটো ৰাংঢালীটো ৰাংঢালীটো ভাল লাগিলে ৰচকীটোত আকৌ ৰচকীটো প্ৰথম শব্দটোৱেই ভাল লাগিলে আৰু ৰচকী পমিলা তুমি ৰচকীটো ষ্টাক কৰিলে আৰু তাৰপিছতে ৰাধিকাটো আৰু তেনেকুৱাই ৰাধা কৃষ্ণৰ ওপৰত আছিলে সেইটো গীতটো সেইটো ৰাধিকাই কৰিলোঁ আৰু তুমি গীতবিলাক মানে ভিডিঅ' নকৰা মই গীতবিলাক আজিকালি প্ৰায় কৰে ন কৰে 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 তেনেকুৱা কৰিম পাছলৈ কিন্তু মানে অলপ বেলেগ কৰিবলৈ মন আছে আৰু কেইবছৰমান ৰৈ লওঁ এনেকুৱা কৰি ৰৈ ল'ব নালাগে কৰি থাকা মানে মিউজিক ভিডিঅ'ত আৰু হয় মিউজিক ভিডিঅ'ত বিহুৰ প্ৰগ্ৰেম এতিয়া বুক হৈছে গোটেইখিনি অঁ বিহুৰ প্ৰগ্ৰেম বুক লাহে ধীৰে হৈ আছে আৰু প্ৰায়খিনি মাহীয়ে মোৰ চাই আছে এইবোৰ হয় অঁ মোৰ মিমু এটা বনাইছিলে হয় নিউটন অঁ সেইখিনিয়ে আৰু কিবা ক'বলগীয়া আছে নেকি কোৱাচোন ক'বলগীয়া মানে মইতো ৰাইজকতো যিমান ধন্যবাদ ক'ম সিমান কম পৰিব প্ৰথম কথা আৰু আপোনালোকে ইমান মৰম দিছে আপোনালোকক মই কৈ থাকোঁ আৰু কৈও থাকিম আগলৈও বহুত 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 ধন্যবাদ আপোনালোকে ইমান মৰম দিয়াৰ বাবে আৰু আশা কৰোঁ আপোনালোকে আগলৈও দি যাব আৰু মই বাৰ্তালাপক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইয়ালৈ নিমন্ত্ৰণ কৰাৰ বাবে চক্ৰপাণী দা বহুত বহুত ধন্যবাদ ভাল লাগিলে দেই একদম আমাৰ খুব ভাল লাগিলে আৰু তন্ময় মোক এটা কথা বহুত ভাল লাগে ৱেল উইচাৰ হিচাপে কৈছোঁ আৰু ইমান সহজ সৰল হয় আৰু পৰীক্ষাৰ আগত মই এতিয়া ক'ব লাগে নে নাজানো কৈছোঁ পূৰ্বা পৰীক্ষাৰ আগে আগে তোমাৰ কিছুমান মানে ব্লগ বা ভিডিঅ' বনাবলৈ তোমালোকৰ ঘৰলৈ গৈছিলে কমেণ্ট বহুত এনেকুৱা আহে তন্ময়ৰ পৰীক্ষা আছে কিয় গৈছে এতিয়া এনেকুৱা এনেকুৱা বহুত কমেণ্টছ আহে মানে কিন্তু তন্ময় ইমান ধুনীয়াকৈ ৰেচপণ্ড কৰে ইমান ধুনীয়াকৈ কথা পাতে তুমিতো নকৰোঁ বুলিও ক'ব পাৰিলাহেঁতেন কিন্তু কোৱা নাই সেইখিনি কথা বহুত ভাল লাগে তোমাক মানে যেতিয়া মই বাৰ্তালাপৰ কাৰণে মাতিছোঁ তুমি কৈছা পৰীক্ষাটো শেষ হোৱাৰ লগে লগে মই নিজে যাওঁ খুব ভাল লাগে এইখিনি কথা সেনেকৈ থাকা আৰু তেনেকৈ মৰম দি থাকিব হয়নে সেইটো এটা কথা হয় যিমানটো পৰ্যায়লৈকে পাৰে আৰু একদম শেষত একদম শেষত তোমাৰ ফেভৰেট ৰাধিকা তোমাৰ যিটো ফেভৰেট আৰু ওকে হেটো দি হেক কৰিব ওকে মাদল বাজিছে বৃন্দাবনে কৃষ্ণই নাচিছে মাদল বাজিছে ওলাহেৰে গোপী হ'ব আহিছে মনে মনে কিনো চেনে জগালা
আশাৰো দীক্ষিত সৰগৰ পুৰি তুমি নামি আহিলা ৰিক্ত মোৰ হৃদয়লৈ অ মায়া খানি তুমি গলা মোৰ বুকুতে যাদুগৰি তুমি হলা প্ৰীতিৰে মায়া খানি তুমি গলা মোৰ বুকুতে যাদুগৰি তুমি হলা প্ৰীতিৰে আৰু ইয়াৰ বহুত এটা ভাইৰেল পাৰ্ট আছিলে যোনটো মানে চবেই ভাল পাইছিলে আৰু সেইটো আছিলে আপোনাৰ এনেকুৱা মাথাই মৌৰা পাখি আৰু হাতত বাঢ়িলৈ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ অ মাথাই মৌৰা পাখি আৰু হাতত বাঢ়িলৈ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ লাহে লাহে যাওঁ মই ৰাধাৰ কাষলৈ অ মায়া খানি তুমি গলা মোৰ বুকুতে যাদুগৰি তুমি হলা প্ৰীতিৰে ধন্যবাদ ভইচটো আচৰিত কিবা এটা আছে দেই এটা কথা মই একদম সুধিব থাকি গ'ল ভইচটো সুধো আনুষ্ঠানিক শিক্ষা লৈছিলা নে সংগীতৰ নাই লোৱা আৰু নুসুধো আৰু একো একদম ধন্যবাদ থাকিলে বহুত বহুত ধন্যবাদ কি সময়খিনি খুব ধুনীয়াকৈ পাৰ হৈ গ'ল একদম বহুত ধন্যবাদ অহাৰ কাৰণে আপুনিওতো চাগে বিহুৰ কাৰণে একদম বিজি থাকিব এতিয়া আমি একদম ভালকৈ বহিম ন এদিন একদম আপোনাৰ লগতে ভালকৈ বহিম ইমান শিল্পীৰ লগত কৰিছে বহুত কথা থাকে ক'বলৈ হয়নে একদম ঠিক আছে ধন্যবাদ জনাইছো থ্যাংক ইউ আপোনালোককো ধন্যবাদ সবে ধুনীয়াকৈ বহি থাকিলে আজি মানে গান শুনিম বুলি আহিছিলে বাৰু সবে সেইকাৰণে এনেকুৱা হৈছে আৰু বহুত ভাল লাগিল দেই তুমি দি দিবা হাতত লিখি পেলাই একদম একদম ৰিংকু কৈ দিওঁনে ৰিংকুৱে বহুত চেষ্টা কৰিলে বোলে কিন্তু মানে তাই তাই কৈছে মই বহুত চেষ্টা কৰিলোঁ ৰাতিপুৱা উঠি কিন্তু মানে বাৰু ঠিক আছে শেষ কৰিছোঁ আজিলৈ অনুষ্ঠানটো কেনেকুৱা পালে জনাব আৰু তন্ময়দা এবাৰটো আৰু মানে তন্ময় এবাৰটো বিহু মঞ্চত ফালিবলৈ পৰা ৰেডি হৈ আছে যোগাযোগ কৰিব সকলোৱে কেনে পালে জনাব ধন্যবাদ বাৰ্তালাপ কৰোঁ আজি।